हेलो वेन वेलकम एवरीवन आज आम पढ़ीम इलेक्ट्रिक फील्ड और इलेक्ट्रिक फील्ड इंटेंसिटी विषय तो आज आम पढ़ीम इलेक्ट्रिक फील्ड तो फील्ड इलेक्ट्रिक फील्ड ये फील्ड और कन्सेप्ट तो आहिल कर पड़ा एक्चुअली आम सबा दूटा टाइप और फोर्स आसे और फोर्स क्या कि आज आम कन्टेक्ट फोर्स एंड नॉन कन्टेक्ट फोर्स मैं दूटा टाइप फोर्स आसे तो कन्टेक्ट फोर्स तो नाम तो शुनिले गम पाओ जाए फोर्स तो ट्रेन्सफार हर कारण एप्लाई हर कारण कि मैं कन्टेक्ट लगे धरल मैं जैसे आम कैरम खेल कैरम स्ट्राइकार टूरे कैरम गुटी एटा मारे कि लगे इक टाच लगे ठीक है ये स्ट्राइकार तो एने के सडेरे गुस गए के गुटी तो कि ना डिसप्लेस ना तो जब मेकानिकल फोर्स आज आम जिमानबूर मेकानिकल फोर्स आसेबूर आम है कन्टेक्ट फोर्स है एज फर एग्जाम्पल तुम फ्रिक्शन हक टेंशन हक यूर आम है कन्टेक्ट फोर्स यूर फोर्स डेवलप हर कारण कि लगे आम कन्टेक्टर प्रयोजन ठीक है बट नन कन्टेक्ट फोर्स कि है जीखि पढ़ी यू चेप्टार इलेक्ट्रोसिटिक फोर्स ठीक है इलेक्ट्रोसिटिक फोर्स मानने एट चार्जे आन एट चार्जक कि पे रिपेल पे एट्रेक्ट पे एट्रेक्ट के अपोजिट पोलारिटी हम और पजिटिव पजिटिव कि रिपेल तो एट्रेक्शन रिपेलशन कि कन्टेक्ट करा ना कि सार्टिन डिस्टेन्सर पर यह फोर्स तो एप्लाई है फर्स्ट इयर पढ़ी जो आर्थर चारिफाले कि थे आम ग्रेविटेशनल फील्ड थके थे जिको जगार कि एट्रेक्ट जिको जगह मैंने कि सार्टेन डिस्टेन्स कमी जाए ग्रेविटेशनल फोर्स नाइकिया हो जाए पेनटे मैं इतना एडिट लगे तल लगे पड़ जाए क्यों पड़ जाए कारण इक तलर ग्रेविटेशनल फोर्स टानी आसे कितना देखा कि ग्रेविटेशन कि टानी पे ला ना कि फील्ड आसो कारण कि टानी लग गए तुम लोग मेगनेटर विषय मेक्सीम जाना नर्थ पोल साउथ पोल लगे है तो मेगनेटे कि मैं आयरन नेडल एडाल दिल है तो इक एट्रेक्ट लो गुस आए बेलेगे मेगनेट लगालू मैं नर्थ नर्थे कि रिपेल कर मेगनेटिक मेटेरियल कि एट्रेक्ट कर उल्टे जो मैं दिल साउथ नर्थ इक एट्रेक्ट कर नर्थे मैं मेगनेट एज फर एग्जाम्पल सीम्पल ये मैं पीछे पढ़ीम मैंने सीम्पल कौ तुम मेगनेट यू कर तुमको कि मेगनेटिक मेटेरियल कि एट्रेक्ट कर कि एट्रेक्ट करें क्यों नागे कन्टेक्टर प्रयोजन नाबाद कि है नन कन्टेक्ट फोर्स और ये नन कन्टेक्ट फोर्स कि है फील्डर कन्सेप्ट है कारण के सबा तो नन कन्टेक्ट फोर्स मैं कि कल इलेक्ट्रिक फोर्स इलेक्ट्रो स्टेटिक फोर्स ग्रेविटेशनल फोर्स मैग्नेटिक फोर्स तो यूर कि थे फील्ड थके मैं इतना रिजन थके एडाल मेगनेटे कि सामथिंग रिजन लगे कि एट्रेक्शन रिपल्शन पे ठीक है आर्थ है आम फार्ष्ट इयर पढ़ी आर्थे कि सामथिंग डिस्टेन्स बस्तु बेलेगे अबजेक्ट बेलेगे मासक कि निजर फल टानी पे ठीक तैनक इलेक्ट्रोस्टिक फोर्स किहर कारण चार्जर कारण आए तो चार्जर कि थे मैं फील्ड मैंने कि बुझा धरल मैं चार्ज एट आते ठीक है चार्ज ठीक है ये चार्ज तो सार्टेन रिजन लैके कि तर इनफ्लुएंस तो देखा मानने यू रिजन भर जो मैं बेलेग चार्ज लै आऊँ ठीक है धरल पजिटिव चार्ज लो पजिटिव पजिटिव कि रिपल्शन पार ठीक है रिपल्सिव फोर्स दी पार निगेटिव चार्ज तो मैं कि इलाके आनु कि एट्रेक्टिव फोर्स दी पार हल कि रिजन बाहर ही कि नारे इनफ्लुएंस देखा ना ठीक है तो सही रिजन तो कि कौ तार तो हेतु जी रीजन आसे रीजन तो आमी की बोली कौ तार हे सर्च टू इलेक्ट्रिक फील्ड बोली कौ तो डेफिनेशन तो मैं तुम लोग डिस्प्ले लिखी दिम तार पर साइल होगा लिखी थोड़ी यात्रा लिखा के स्पष्ट होगा धोली लोग यात्रा मुझे चार्ज आसे क्यू प्लस क्यू ठीक है सर्टेन डिस्टेंस मैं धोलो एने के चार्ज लो मैं क्यू नट हल तो यू मैं नाम दिल सोर्स चार्ज
এটুক মই নাম দিলো টেস্ট সার্চ। কিয় সোর্স সার্চ কৈছো, কারণ মই এই সার্চটোৰ ইলেকট্রিক ফিল্ড, এই সার্চটোৰ ইলেকট্রিক ফিল্ড মই ওলাবলে ইন্টারেস্টেড হয়, ঠিক আছে। আর এইটোর ফিল্ডটো কিমান দূরলৈকে আছে তার এক্সপিরিয়েন্স করার কারণে মই কি কৈছো, টেস্ট সার্চ লৈছো। আর এই টেস্ট সার্চটো চাবা যিমান পাৰি কি হ'ব লাগে, তোমার সৰু হ'ব লাগে, কিন্তু তুমি পিছত মই কৈ আছো, লিমিটত লিখি কৈ আছো, এই টেস্ট সার্চটো কি হ'ব লাগে, যিমান পাৰি সৰু হ'ব লাগে, এইটো পিছত কম কিমান কেনেকুৱা হ'ব লাগে। এতিয়া চাওঁ, এই টেস্ট সার্চটো ধৰিছো মই 1 মিটাৰত ৰাখিছো। 1 মিটাৰত ৰাখিলে মই যিমান ফোর্স পাম, তো দেখা দেই কথা, যদি ইয়াক মই 2 মিটাৰত ৰাখো প্লাস্টিক নোটটো, F2 ফোর্স হ'ব। তো F2টো কি হ'ব, কম হ'ব, কিয় ডিষ্টেন্স যিমানে বাঢ়িব ফোর্স সিমানে কমে বুলি আমি জানো, কারণ F ইজ প্ৰপৰ্চনেল টু 1/r² হয়। তো যিমানে তোমাৰ ডিষ্টেন্স গৈ থাকিব বা কি হ'ব, ফোর্সটো কমি থাকিব, যিমানে ওচৰলৈ আহিব ফোর্সটো কি হ'ব, বাঢ়ি থাকিব। তো এই যিটো তোমাৰ কি হৈছে, এই ইলেকট্রিক ফিল্ডখন, এই চার্জটো কি আছে, ইলেকট্রিক ফিল্ড থাকা বুলি কৈছিলোঁ, মানে এই সোর্স চার্জটোৰ পৰা যিমানে দূৰলৈ গৈ থাকিব ইলেকট্রিক ফিল্ডৰ তোমাৰ কি হ'ব, যিটো কি হ'ব, ষ্ট্ৰেংথটো, তো ষ্ট্ৰেংথ বুলি কোৱা, ষ্ট্ৰেংথটো যিমান দূৰলৈকে যাবা কমি যাব, যিমানে ওচৰলৈ যাবা ষ্ট্ৰেংথটো বাঢ়ি যাব। এই যিটো ইলেকট্রিক ফিল্ডৰ টো ষ্ট্ৰেংথ, বুজিব, ইজি হ'ব ষ্ট্ৰেংথ বুলি ক'লে, ইলেকট্রিক ফিল্ডৰ টো ষ্ট্ৰেংথ, তাকে আমি কি বুলি কওঁ, ইলেকট্রিক ফিল্ড ইনটেনসিটি বলে কো। তো এই ওয়ার্ডটি এটা আমি বেশি ইম্পর্টেন্ট দিম, ইলেকট্রিক ফিল্ড ইনটেনসিটি কি হয়। তো এটা আমি কি চাম, ইলেকট্রিক ফিল্ড ইনটেনসিটি, তো কই আহিল অলরেডি, ইলেকট্রিক ফিল্ড ইনটেনসিটি কি হয়, যে একটা চার্জর কি হয়, চারিওফালে একটা ফিল্ড থাকে, আর সেই চার্জটির পর যেমন দূরলৈকে যাম কি হব, সেই ফিল্ডর স্ট্রেংথটো কমি যায়, যিমানে ওচৰলৈ আহিম ফিল্ডর স্ট্রেংথটো বাড়ি যায়। সো এইটো কি হয়, ইজ দ্য মেজার অফ দ্য স্ট্রেংথ অফ এন ইলেকট্রিক ফিল্ড, হল। আর এই ভেক্টর কোয়ান্টিটি হয়, এই মানে পিছত ধুনিয়াকে আর ভেক্টর সময় লিখে দেখাম। তো ইয়াক যদি মই ইন টার্মস অফ ডেফিনেশন কম, মেজার করার কারণে বা তার ভ্যালুটো কেনকে উলাও, সেইটোৰ কাৰণে আমি কি লওঁ, এটা এই কিউ নটৰ জাগাত মই কি লওঁ, এটা ইউনিট পজিটিভ চাৰ্জ লওঁ। ইউনিট পজিটিভ চাৰ্জ কিয় লওঁ চাবা, যদি তেতিয়াহ'লে কি হৈ যায়, যদি মই ইউনিট কুলম চাৰ্জৰ কাৰণে, ইউনিট কুলম চাৰ্জৰ কাৰণে যদি মই কি ওলাব পাৰোঁ, ইলেক্ট্ৰিক ফিল্ডৰ ইনটেনচিটি ওলাব পাৰোঁ, তো কি হয়, মই যিকোনো চাৰ্জৰ কাৰণে উলিয়াবলৈ কি হয়, ডাইৰেক্ট মাল্টিপ্লাই কৰিলে হৈ যায়। ধৰি ল'লোঁ ইয়াতে মোৰ এটা কি চাৰ্জ আছে, চ'ৰ্চ চাৰ্জ, আৰু তোমাৰ ল'লোঁ এটা টেস্ট সার্চ। এই সোর্স কিয় কয় মানে কলো, কারণ মই এই সার্চটোর ইলেকট্রিক ফিল্ড ইনটেনসিটি উলত মই ইন্টারেস্টেড হয়, হল। আর এই টেস্ট সার্চটো কি হয়, এটা মোর ইমাজিনারি বা হাইপোথেটিক্যাল একটা সরু সার্চ বলে ধরে লো, যেটো সার্চর কারণে এই সার্চটোর ইলেকট্রিক ফিল্ডটো এফেক্ট নেপেলায়, কিন্তু একচুয়ালি এনেকুৱা নহয়, যিমানে সরু সার্চ নহয় কিয় কি হয়, তোমার কি এটা এটা এই চা, এই প্লাস কিউর কারণে ইলেকট্রিক ফিল্ড থাকিব, হল। তো এই ইলেকট্রিক ফিল্ডটোত এই চার্জটো আহিলে কিন্তু কিবা নহয় কিবা এটা এফেক্ট করবই, কিন্তু আমি ধরে লো যে ই এফেক্ট নকরে, একদম সরু চার্জ, টেস্ট চার্জ বলে লই লো, ঠিক আছে। তো এটা মনত রাখবা। তো প্লাস কিউ চার্জ কি দূর, কিউ নোটটো আছে আর ডিস্টেন্স, ধরে লো ফোর্স লাগিল এফ, হল। তো চা, কিউ নোট চার্জর কারণে ফোর্স লাগি আছে এফ, তো ডিয়ার ফোর 1 কুলম চার্জর কারণে ফোর্স কিমান লাগিব, এফ বাই কিউ নোট, হল। আৰু বাই ডেফিনেশ্যন ফোর্স এক্সপিৰিয়েন্স বাই এই ইউনিট পজিটিভ চার্জ, সেইটোকে আমি কি বুলি কওঁ, ইলেকট্রিক ফিল্ড ইনটেনসিটি বুলি কওঁ, যিটো মই ডেফিনেশ্যন তোমালোকক লিখি দিছো। কি লিখি দিছো চোৱা, দ্য ইলেকট্রিক ফিল্ড ইনটেনসিটি অফ এ পইণ্ট ইনসাইড দ্য ইলেকট্রিক ফিল্ড অফ এ চার্জ ইজ দ্য ফোর্স এক্সপিৰিয়েন্স বাই এ ইউনিট পজিটিভ চার্জ প্লেস এট দ্যাট পইণ্ট। তো এইটো মানে ই ইজিকেল টু মই কি পালো, এফ বাই কিউ পালো, আর তাক আমি কেনেকেও লিখা যায়, আর বহুত কিতাবত এনেকে লিখা থাকে, তোমার ই ইজিকেল টু লিমিট অফ কিউ নট টেন্স টু জিরো এফ বাই কিউ নট, কেউ লিখা থাকে যে কিউ নট টেন্স টু জিরো, জিরো নহয় কিন্তু টেন্স টু জিরো, মানে কিউ নটের ভ্যালুটো বহুত সরু। মই কিয় সরু হব বলে মাত্র কলোয়ে, যে এই কিউ নটটো যিমানে সরু হয় সিমানে কি হব, ইয়ার ইলেকট্রিক ফিল্ডটো, সোর্স চার্জর ইলেকট্রিক ফিল্ডটো মই একুরেটলি পাম, মানে ইয়ার যেটা ইলেকট্রিক ফিল্ড হব তার উপর টেস্ট চার্জে যাতে কোনো এফেক্ট পেলাব নোৱাৰে, সেইখানে এইটো মই যিমান পাৰো সরু ললে মোর ভাল হয়, রিজাল্টটো একুরেট আহে, হল। এতিয়া ইউনিটটো কি হব ইলেকট্রিক ফিল্ডৰ, এফ বাই কিউ এফ, মানে কি
নিউটন, কিউ মানে কি চার্জ, চার্জ মানে তার কি হব কুলম ইনভার্স হব, ঠিক আছে। ঠিক তেনেকে তোমাকে ডাইমেনশন অফ ইও উলাই লব পারিবা, চোৱা ডাইমেনশন অফ ই মানে কি হব ডাইমেনশন অফ এফ ডিভাইড বাই ডাইমেনশন অফ কিউ, এফৰ ডাইমেনশন আমি সবেই জানো এম এল টি ডি মাইনাস টু, আৰু চার্জৰ, চার্জৰ ডাইমেনশন কি আছিল কি জানো আমি আই ইজ ইকুৱেল টু কিউ বাই টি, তো কিউ ইজ ইকুৱেল টু কি জানো মই আই টি, কিয় ইন টাৰ্মছ অফ আই টি লিখিলো কাৰণ কাৰেণ্ট আৰু টাইম কি হয় ফাণ্ডামেণ্টেল হয়, হয়নে, তো আইৰ কাৰণে কি আহে এ, টাইমৰ কাৰণে কি আহে টি, কি হ'ব এ টিটো ওপৰলৈকে লৈ যাবা যিটো ভেলু পাইছো তাৰ কি হ'ব ডাইমেনশ্যন হ'ব। নেক্সট মই চাম ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটি ডিউ টু এ পইণ্ট চাৰ্জ, এইটো বহুত চিম্পল হয়, ল'লো মই কি ইয়াতে এটা চ'ৰ্চ চাৰ্জ ল'লো, এতিয়া চামথিং ধৰি লওক এটে ডিষ্টেঞ্চ আৰ, এইটো মই অৰিজিন ল'লো, অৰিজিনৰ পৰা এটে এট দ্য পইণ্ট পি এটে ডিষ্টেঞ্চ আৰ ভেক্টৰ মই কি ওলাব লাগে ইলেক্ট্ৰিক ফিল্ড ওলাব লাগে, তো তাৰ কাৰণে মই কি কৰিম এটা সদায় কোৱাৰ দৰে টেষ্ট চাৰ্জ বহাম কিউ নট, হ'ল, তো এতিয়া চাওঁ আৰু ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটি ডেফিনেশ্যন কি আছিল যে এটা ইউনিট পজিটিভ চাৰ্জত কিমান কি লাগে তোমাৰ ফ'ৰ্চ এক্সপিৰিয়েঞ্চ হয়, তো কিউৱে কিউ নটত কিবা এটা ফ'ৰ্চ দিব আৰু সেই ফ'ৰ্চটো ভেলু কিমান হ'ব কোৱা, এফ ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ বাই এপচাইন নট, যদি মই কিউত ৰাখোঁ এয়াৰত ৰাখোঁ এপচাইন নট আহিব কিউ কিউ নট আৰ স্কুৱেৰ, আৰু এফটো কি হয় এটা ভেক্টৰ কোৱাণ্টিটি হয়, আৰু এই এফৰ ডাইৰেকশ্যন কেনেকুৱা হ'ব, মই ইউনিট পজিটিভ লাগে বুলি কৈছোঁ তো মই এইটো ধৰিলোঁ পজিটিভ হয়, তো এইটো ইউনিট পজিটিভে হয় টেষ্ট চাৰ্জ, তো চোৱা এলং দ্য কোনটো হ'ব আৰ মানে আৰু ডাইৰেকশ্যন কোনটো, এইটো হয়নে অ'ৰ পৰা পিলৈকে এইটো আৰ কেপৰ ডাইৰেকশ্যন, তো কি হ'ব আৰ কেপ আহিব, কিয় কাৰণ এইটো ডাইৰেকশ্যন আৰু এফৰ ডাইৰেকশ্যন চেম হয়, হ'ল, তো ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব, চৰি ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটি কিমান হ'ব, ই ইজ ইকুৱেল টু তাত বহুতে ইলেক্ট্ৰিক ফিল্ড বুলিও ক'ব পাৰিছে এফ বাই কিউ নট হ'ব, কিয় মই এইটো কাৰ ফ'ৰ্চ হয় কিউ নট চাৰ্জৰ কাৰণে লগা ফ'ৰ্চ, তো ওৱান কুলমৰ কাৰণে কিমান হ'ব এফ বাই কিউ নট, বাই এছ ফৰ এক্সাম্পল বাৰটা টুৱেল্ভ পেনৰ বাৰটা পেনৰ দাম দি টু ফৰ্টি ৰুপিজ হয়, তো এটা পেনৰ দাম যেনেকৈ হ'ব কি হ'ব টু ফৰ্টি বাই টুৱেল্ভ, ঠিক তেনেকৈ কিউ নট চাৰ্জৰ কাৰণে কিমান ফ'ৰ্চ লাগিছিল এফ, তো ওৱান কুলম চাৰ্জৰ কাৰণে কিমান ফ'ৰ্চ লাগিব এফ বাই কিউ নট, ইয়াৰ পৰা ভেলুটো কি পাম ওৱান বাই ফ'ৰ বাই এফ চেভেন নট কিউ বাই আৰ স্কুৱেৰ, ঠিক আছে, এইটো কিউ বাই আৰ স্কুৱেৰ, আৰু তোমাৰ কি হ'ব এটা এইটো তোমাৰ কি আহিল আৰ কেপ কাৰ কাৰণে আহিল ডাইৰেকশ্যনৰ কাৰণে আহিল, তো মই কি দেখিলোঁ চাচোন ইলেক্ট্ৰিক ফিল্ডৰ বা ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটিৰ ডাইৰেকশ্যন আৰু ফ'ৰ্চৰ ডাইৰেকশ্যন কি হয় চেম হয়, বুজি পাবানে, চোৱা এইটো প্লাছ আছে কাৰণে এনেকুৱা হৈছে, ৰবা আগতে মেগনিটিউডটো লিখি দিছোঁ মই, তো ইয়াৰ মেগনিটিউডটো কিমান হ'ব মডুলাছ লোৱা ওৱান বাই ফ'ৰ বাই এফ চেভেন নট কিউ বাই আৰ স্কুৱেৰ, তোমাৰ কি দিব নালাগে ডাইৰেকশ্যনটো দিয়াৰ প্ৰয়োজন নাই, এতিয়া মই তোমাৰ ডাইৰেকশ্যনৰ কথাটো কওঁ কেনেকুৱা হয়, এতিয়া মই প্লাছ চাৰ্জ লৈছোঁ ঠিক আছে, প্লাছ চাৰ্জৰ কাৰণে এতিয়া মই ইউনিট পজিটিভ চাৰ্জ লৈছোঁ ইফালে গৈছে, যদি মই এতিয়া মাইনাছ চ'ৰ্চ চাৰ্জ মই যদি মই চ'ৰ্চ চাৰ্জটো নিগেটিভ লওঁ এইটো মোৰ টেষ্ট চাৰ্জ হ'ল, তো টেষ্ট চাৰ্জ কোনফালে টানিব তাক এইফালে টানিব, হ'ল, যদি এইটো মোৰ আৰ ভেক্টৰ হ'লে হয় অ' টু পি, তো এইবাৰ ইনটেনচিটি কেনেকুৱা হ'লে ই ভেক্টৰ যদি মই আঁকিলোঁ লিখিলোঁ হয় কি হ'লে হয় ওৱান বাই ফ'ৰ বাই এফ চেভেন নট কিউ বাই আৰ স্কুৱেৰ মাইনাছ আৰ কেপ হ'লে হয়, কিয় কাৰণ ফ'ৰ্চৰ ডাইৰেকশ্যন কি হৈ আছে এইবাৰ উল্টা হৈ আছে, হয়নে, আৰ কেপ ইফালে আছিল তো কি হৈছে মাইনাছ আৰ কেপত থাকিব, সেইটো চলাই মনত ৰাখিবা যে এইটো সদায় মনত ৰাখিবা, যদিহে প্লাছ চাৰ্জ হয় তাৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডটো কেনেকুৱা হয় আউটৱাৰ্ড হয়, ঠিক আছে, যদি চাৰ্জটো তোমাৰ মাইনাছ হয় ইলেক্ট্ৰিক ফিল্ডটো তোমাৰ কি হ'ব আউটৱাৰ্ড, যদি নিগেটিভ চাৰ্জ হয় তাৰ কাৰণে কি হয় তোমাৰ ইনৱাৰ্ড হয় ইলেক্ট্ৰিক ফিল্ডটো, কিয় হয় দেখালোৱে, কাৰণ নিগেটিভে কি কৰে প্লাছ চাৰ্জ এটা ইউনিট পজিটিভ চাৰ্জ যদি মই ৰাখোঁ ইট এট্ৰেক্ট কৰে আৰু ইয়াত তাত যদি মই ইউনিট পজিটিভ চাৰ্জ ৰাখোঁ ৰিপেল কৰে, ইফালে ফ'ৰ্চটো কি হৈ আছে বাহিৰলৈ ওলাই আছে ইয়াৰ ফ'ৰ্চটো কি হৈ আছে ভিতৰলৈ নি আছে, আৰু এইবিলাক একচুৱেলি কি ড্ৰ কৰিছোঁ মই ইলেক্ট্ৰিক লাইন্স অফ ফ'ৰ্চ ড্ৰ কৰিছোঁ, আৰু সেইবোৰ মই নেক্সট লেকচাৰত ইলেক্ট্ৰিক লাইন্স অফ ফ'ৰ্চ কি হয় কেনেকুৱা এটা কেৰেক্টাৰ কি কি হয় সেইবোৰ ভালকৈ ডিছকাছ কৰিম, তো আজিলৈ এইখিনিয়ে ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটি, লাষ্ট আকৌ এবাৰ কওঁ যে ইলেক্ট্ৰিক ফিল্ড কি হৈছে ইট ইজ এ ৰিজন, ইট ইজ এ ৰিজন যে যোনটো ৰিজন লৈ কি কৰিব পাৰে সি বেলেগ এটা চ'ৰ্চ চাৰ্জক কি কৰিব পাৰে এট্ৰেকশ্যন ৰিপালছ কৰিব পাৰে, হ'ল, আৰু ইলেক্ট্ৰিক ফিল্ড ইনটেনচিটি কি হৈছে যে ইলেক্ট্ৰিক ফিল্ডটোৰ কোনটো জেগাত কিমানটা ষ্ট্ৰেংথ
ধৰি ললো এইটো চাৰ্জাৰ, এইটো মোৰ ইলেক্ট্ৰিক ফিল্ড আছে ইয়াৰ, তো এইটো পইণ্টত কি হ'ব, ষ্ট্ৰেংথ বেলেগ হ'ব, এইটো পইণ্টত মেবি ষ্ট্ৰেংথ বেলেগ হ'ব। তো এই যিটো ষ্ট্ৰেংথ তাক আমি কওঁ ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি, ঠিক আছে। তো নেক্সট ক্লাছত আমি ইলেক্ট্ৰিক লাইনছ অফ ফ'ৰ্চ কি কি আছে, কেনেকুৱা কি তাৰ কেৰেক্টাৰ এইবোৰ চাম। তো আজিৰ কাৰণে থেংক ইউ।